বন্ধুসকল এনেকুৱা ধৰণৰ ইউটিউব চেনেল বেনাৰ বা চেনেল আৰ্ট কেনেকৈ বনাব তো আমি শিকো আহক আমি এনেকুৱা ধৰণৰ চেনেল বেনাৰ বনাবলৈ বহুত সহজ তো আপুনি যি ধৰণে বনাব বিচাৰে তেনেকৈ বনাব পাৰিব যেনে গেমিং চেনেল কুকিং চেনেল ব্লগিং চেনেল টেক চেনেল ইত্যাদি আজি সকলোখিনি ভিডিঅ'ত শিকিম লগতে বন্ধুসকল যদি মোৰ চেনেলটোলৈ কোনোবা নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো বলক বন্ধুসকল ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ফাৰ্ষ্ট বন্ধুসকল আপোনালোকে এটা প্লে ষ্ট'ৰৰ পৰা এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব আৰু এপ্লিকেশ্যনটোৰ নাম হ'ল কেনভা মই যিহেতু ইনষ্টল কৰি থৈছোঁ তো আপোনালোকে ইনষ্টল কৰি ল'ব যদি কোনোবা বিচাৰে মোৰ ডেছক্ৰিপশ্যনত এপছটোৰ লিংক দি থোৱা আছে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব ডাউনলোড কৰি লোৱাৰ পিছত আমি এতিয়া দেখিবলৈ পাইছে কেনভা এপছ তো আমি চিম্পল ইয়াতে আমি প্ৰেছ কৰি পেলাই এইটো অ'পেন কৰি ল'ম তো বন্ধুসকল এতিয়া আমাৰ এইটো অ'পেন হৈ গ'ল অ'পেন হোৱাৰ পিছত এনেধৰণৰ হোম পেজ দেখিবলৈ পাব তো আমি হোম পেজত একো কৰিবলগীয়া নাই আমি কি কৰিম চাৰ্চ বাৰ লিখা আছে চাৰ্চ বাৰত যাম ইয়াতে লিখিম আমি ইউটিউব বেনাৰ মই আগতে লিখি থোৱা আছিল কাৰণে ইয়াতে অপশ্যনটো ওলাই আছে তো মই চিম্পল ইয়াতে প্ৰেছ কৰি দিছোঁ প্ৰেছ কৰাৰ পিছত তো বন্ধুসকল প্ৰেছ কৰাৰ পিছত দেখিবলৈ পাইছে ইয়াত আনলিমিটেড কিমানখন আপোনাক বেনাৰ ইউটিউব বেনাৰ লাগে তো আপুনি সিমানখনে ইয়াৰ পৰা ৰেডিমেডখনত নিজে নামেৰে সৈতে নিজৰ ফটো দি নিজৰ ইমেইল আইডি নিজৰ ফোন নাম্বাৰ নিজৰ এড্ৰেছ যি ধৰণে আপুনি দিব বিচাৰে কুকিং চেনেল ব্লগ চেনেল যিকোনোৰে ইউটিউব বেনাৰ বনাব পাৰিব তো মই ইয়াতে এটা এখন বেনাৰ অপশ্যন মই ল'ম প্ৰ' বুলি যে লিখা আছে এই প্ৰ' বেনাৰখন মানে পইচা দিব লাগিব তাৰমানে আমি ফ্ৰীখন ল'ম প্ৰ'খনত কিয় যাম তো আমি চিম্পল ইয়াতে প্ৰেছ কৰিম পিংক মডাৰ্ণ তো ইয়াতে আমি লিখি দিম ষ্টুডিঅ' ইয়াত কিবা লিখা আছে তো আমি চিম্পল ইয়াতে প্ৰেছ কৰিম প্ৰেছ কৰাৰ পিছত সৰুকৈ এখন বেনাৰত আকৃতি ল'ব তো আমি তাতে আমি সকলোখিনি চেঞ্জ কৰিব লাগিব তো ইয়াত দেখিবলৈ পাইছে তো আমি ইয়াতে চিম্পল প্ৰেছ কৰি দিম এই ৱৰ্ডটোতে প্ৰেছ কৰি দিম প্ৰেছ কৰাৰ পিছত ইয়াতে আমি এইটো ডিলিট কৰি দিম ডিলিট কৰি দিয়াৰ পিছত এতিয়া আমি ইয়াত লিখি দিম ধৰি লৈছোঁ এতিয়া ছোৱালী ফটো আছে যেতিয়া ছোৱালীৰ নামটো দি দিওঁ সুস্মিতা গগৈ তাই চেনেলটোৰ নাম তাই ভাগৰ চেনেলটোৰ নাম ইউটিউব চেনেলটোৰ নাম সুস্মিতা গগৈ তো ইয়াত লিখা আছে আৰ্টিষ্ট এইবিলাক লিখা আছে তো সুস্মিতা গগৈ আৰ্টিষ্ট নহয় তাই এতিয়া ইয়াত তাই একো নিজৰ হবিটো নিদি পেলাই ইয়াতে আপোনালোকে তাই নিজৰ নামটো লিখা আছে তো ইয়াতে তাই ইমেইল আইডিটো দিব পাৰে তো সুস্মিতা গগৈ 56 gmail.com মই উদাহৰণস্বৰূপে ধৰিছোঁ সুস্মিতা গগৈ নামৰ কোনো ছোৱালী আছেনে নাই নাজানো তো সুস্মিতা গগৈ 56@gmail.com এনেকৈ লিখি চিম্পল ইয়াতে প্ৰেছ কৰি দিলোঁ প্ৰেছ কৰি দিয়াৰ পিছত এইটো হৈ গ'ল তো ছোৱালীজনী এতিয়া এজনীটো নহয় সুস্মিতা তো সুস্মিতাৰ ফটোখন হটাবৰ কাৰণে ইয়াতে আমি প্ৰেছ কৰিম প্ৰেছ কৰি পেলাই এইফালে ডিলিট অপশ্যন দেখিবলৈ পাইছে এই ডিলিট অপশ্যনটোত আমি প্ৰেছ কৰি দিম ডিলিট অপশ্যনটোত প্ৰেছ কৰাৰ পিছত এইফালে দেখিবলৈ পাইছে ডিলিট ইমেজ বুলি এটা অপশ্যন ওলাইছে তো আমি ডিলিট ইমেজ অপশ্যনটোত প্ৰেছ কৰি ফটোখন হটাই দিম হটোৱাৰ পিছত এতিয়া আমি তলত দেখিবলৈ পাইছোঁ ৰিপ্লেচ বুলি এটা অপশ্যন ওলাইছে তো আমি চিম্পল ৰিপ্লেচ অপশ্যনটোত প্ৰেছ কৰিম ৰিপ্লেচ অপশ্যনটোত প্ৰেছ কৰাৰ পিছত এতিয়া সুস্মিতাটো মোৰ ছোৱালী নাই তো এতিয়া মই কি কৰিম এজনী ছোৱালী ৰেডিমেড ছোৱালী এজনী বিচাৰোঁ বা ছোৱালীজনী ফটো হ'লে হ'ব যিকোনো এজনী ছোৱালীৰ ফটো বিচাৰোঁ সুস্মিতা ক'ত গ'ল সুস্মিতা বহুত বিচাৰিলোঁ নেপালোঁ তো এতিয়া মই ৰেণ্ডম ছোৱালীজনী বিচাৰোঁ ৰেণ্ডম ছোৱালী মানে কি ইয়াতে লওঁ মই থাম্বনেল বনাবৰ কাৰণে কিবা এখন থাম্বনেলৰ বাবে প্ৰয়োজনত মই কিছুমান ফটো ডাউনলোড কৰিছিলোঁ তো মই ইয়াতে সুস্মিতা নামৰ এজনী ফটো নাই যেতিয়া মই ইয়াতে ৰেণ্ডম ফটো এখন দি দিলোঁ দেখিবলৈ পাইছে এনেধৰণৰ পিছফালে বেকগ্ৰাউণ্ড হটোৱা আছে PNG সেইকাৰণে দেখিবলৈ হয়তো বেয়া লাগিছে তো চিম্পল আমি এখন আঁতৰাই পেলাই বেলেগ দিব পাৰোঁ তো এটা এক্সাম্পল হিচাপে আপোনালোকক দেখাবলৈ আপোনালোকে নিজৰ ফটো বেকগ্ৰাউণ্ড হটাই পেলাই দিব পাৰিব তো এনেকৈ দেখিবলৈ পাইছে আমাৰ ইউটিউব বেনাৰখন আমাৰ কমপ্লিট হৈ গ'ল তেনেকৈ আপোনালোকে নিজৰ ইউটিউব বেনাৰ বনাব পাৰিব সুস্মিতা গগৈ তলত লিখি দিলোঁ ইয়াতে আপোনালোকে এক্সট্ৰাকৈ যদি আৰু কিবা লিখিব বিচাৰিছে তাৰ বাবে আপুনি ইয়াতে যাব পাৰে ইয়াতে আপোনালোকে টেক্সট বুলি অপশ্যন দেখিবলৈ পাব যদি আপোনালোকে এখন ভিডিঅ' আকাৰে বনাব বিচাৰে তো ভিডিঅ' আকাৰে বনাব মানে কি এইফালে লিখা যে আছে এনিমেট বুলি চিম্পল আপুনি এনিমেট অপশ্যনটোত প্ৰেছ কৰক প্ৰেছ কৰাৰ পিছত ইয়াতে আপুনি ইয়াতে এইটো দি পেলাই এনেকৈ অহাটো কৰিব পাৰে বা এনেকৈ অহাটো কৰিব পাৰে তো এনেকৈ অহাটো কৰি পেলাই ইয়াতে কি কৰিব ইয়াতে আপোনালোকে এই অপশ্যনটোত প্ৰেছ কৰি দিব প্ৰেছ কৰাৰ পিছত এইটো আপোনাৰ অট'মেটিক ভিডিঅ' আকাৰ হৈ যাব তো আপোনাক ভিডিঅ' নালাগে না ভিডিঅ' কৰিব নালাগে তো যদি আপুনি বিচাৰে যে ইয়াত আপুনি এখন কালাৰটো পিংক কালাৰটো হতৰাই পেলাই বেলেগ কিবা কালাৰ দিব বিচাৰিছে তাৰ কাৰণে আপুনি তলৰ ফালে থকা কালাৰ অপশ্যনটোত প্ৰেছ কৰক প্ৰেছ কৰি পেলাই
ইয়াতে যিমান যি কালাৰ আছে য়েল্লো দিব পাৰে যিকোনো কালাৰ মুঠতে আপুনি নিজৰ হিচাপ মতে দিব পাৰে মই পিংকে দিছোঁ ছোৱালী মানুহ তাত সুস্মিতা গগৈ ছোৱালী মানুহ তাত পিংকে বেছি হোৱাব তো চিম্পল এনেকৈ কৰি ওপৰৰ ফালে থকা এই ডাউনলোড অপশ্যনটোত প্ৰেছ কৰি দিব ডাউনলোড অপশ্যনটোত প্ৰেছ কৰাৰ পিছত এইফালে দেখিবলৈ পাইছে ডাউনলোড বুলি এটা অপশ্যন ওলাইছে তো আপুনি চিম্পল ইয়াতে প্ৰেছ কৰি দিয়ক ডাউনলোড অপশ্যনটোত প্ৰেছ কৰাৰ পিছত এইফালে আকৌ এবাৰ ওলাব ডাউনলোড তো আপুনি চিম্পল ডাউনলোড অপশ্যনটোত প্ৰেছ কৰি দিয়ক এইটো জেমেলাই ভিডিঅ' আকাৰ কেতিয়াও কৰিবই নালাগে ফটো আকাৰটোৱে ভাল তো এনেকৈ আমাৰ ফটোখন ইউটিউব বেনাৰখন ডাউনলোড হৈ যাব তো চিম্পল হোৱাটছএপত গ'লোঁ বা গেলাৰীত হ'লেও যাব পাৰোঁ নিজৰে হোৱাটছএপত ছেভ কৰি ৰাখি দিলোঁ बस हो गया।